जोरहाटर पितृ मातृहीन कणमानी শিশুকেইটার হৃদয় বিদারক কাহিনী আমি সম্প্রচার কৰিছো আৰু এই কাহিনী সম্প্রচাৰ কৰাৰ পাছতে এতিয়া বিভিন্নজনে সহায়ৰ হাত আগবঢ়াইছে এই তিনি কণমানীলৈ নিউজ 18 অসম নটিষ্টৰ এই বাতৰি সম্প্রচাৰ কৰাৰ পিছত শিশুকেইটাক সহায় কৰিবলৈ আগবাঢ়ি আহিছে বহু হৃদয়বান লোক শিশুকেইটিলৈ আগবঢ়াইছে বহু সহায় বৰ্তমান হলনি হৈছে পাপুলিহতৰ ঘৰৰ পৰিবেশ প্ৰাক্তন মন্ত্রী প্ৰমিলা ৰাণী ব্ৰহ্মৰ পৰা আৰম্ভ কৰি জৰহাটৰ মাৰুৱাৰী সমাজৰ একাংশ ব্যৱসায়ীলৈকে বহুকেইগৰাকী হৃদয়বান লোকে শিশুটিৰ দায়িত্ব ল'ব বিচাৰিছে আনহাতে বহু লোকে শিশুকেইটিয়ে যাতে সুন্দৰকৈ জীৱন যাপন কৰিব পাৰে তাৰ বাবে বিভিন্ন সামগ্ৰী তথা আৰ্থিকভাৱে সহায় আগবঢ়াইছে বছৰ বছৰ ধৰি নোহোৱাকৈ থকা কাম বাতৰিৰ পিছতে দুদিনতে সম্পূৰ্ণ হৈ উঠিল পিতৃ মাতৃহাৰা কণমানিকেইটাৰ বাসগৃহত জৰহাট জিলা পৰিষদৰ দ্বাৰা এদিনৰ ভিতৰতে খোৱা পানীৰ ব্যৱস্থা কৰা হয় লগতে জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে কণমানিকেইটিক বিভাগৰ এন এফ বি এছ আঁচনিৰ অধীনত 25,000 টকাৰ এককালীন সাহায্য আগবঢ়োৱাৰ লগতে ভৱিষ্যতে সকলো ধৰণৰ সহায়ৰ হাত আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিয়ে জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াগৰাকীৰ প্ৰচেষ্টাত কণমানিকেইটাৰ মাজু পুত্ৰ মৃন্ময় বৰাৰ নামত এটা বেংক একাউণ্ট ইতিমধ্যেই খোলা হৈছে কণমানিকেইটাক সহায় কৰিবলৈ বিচাৰি থকা লোকসকলে এতিয়াৰে পৰা এই একাউণ্টৰ জৰিয়তে পোনপটীয়াকৈ আৰ্থিক সাহায্য আগবঢ়াব পাৰিব যেনে ফাণ্ড বা এককালীন সাহায্য প্ৰত্যেক বাচ্চাৰ কাৰণে 2,000 টকা আমাৰ ব্যৱস্থা আছে সেইটো দিবৰ কাৰণে কিন্তু আমি বেংক একাউণ্ট লাগিব যিহেতু তেওঁলোকৰ বেংক একাউণ্ট নাই সেইটো কাৰণে আমি এইটো দিব পৰা নাই সেইকাৰণে আমি বেংক মেনেজাৰক লগত লৈ গৈছিলোঁ আজি আৰু আজি তাতেই মানে ফৰ্মত দুইটা বাচ্চা এটা বাচ্চাৰ কিন্তু আসাম গ্ৰামীণ বেংক তাৰ লোকেল ব্ৰাঞ্চ এজনে খুলি দিছিলে একাউণ্ট কিন্তু ছোৱালীজনী আৰু অভিৰাজ বৰা যিজন 4 বছৰীয়া ল'ৰা তাহাঁতৰ একাউণ্ট খুলিব পৰা নাই সেইটো কাৰণে আমি তেওঁলোকৰো আজি ফৰ্ম চহী কৰাই লৈ আনিছোঁ আৰু ফটোটো আমি আনিছোঁ আমি তেওঁলোকৰো একাউণ্টটো জিৰ' বেলেঞ্চ একাউণ্টটো আমি খোলাই দিছোঁ খোলোৱা পিছতে আমি তেওঁলোকক এই 2,000 টকা যিটো এককালীন সাহাৰ্য সেইটো আমি তেওঁলোকৰ একাউণ্টত দিয়াৰ ব্যৱস্থা কৰিম আৰু আইএআই যিটো ঘৰ মানে প্ৰধানমন্ত্ৰী আৱাস যোজনা আমি সভাপতি মহোদয়ৰ লগত খঙীয়া পঞ্চায়তৰ সভাপতিৰ লগত আলোচনা কৰিলোঁ আমি তেওঁলোকক অনুৰোধ কৰিলোঁ যে যাতে এই এই ফেমিলিটো হ'ল প্ৰায়ৰিটি ৱাইজত এটা ঘৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে যিহেতু চৰকাৰখনক সমাজ কল্যাণ বিভাগ যথেষ্ট গুৰুত্ব সহকাৰে আগবাঢ়ি আহিছে তাৰ বাবে অসম চৰকাৰক আমি ধন্যবাদ জনাইছোঁ গতিকে আমি শিশুকেইটা সম্পূৰ্ণ নিৰাপদ সুৰক্ষিত আৰু স্বাস্থ্য শিক্ষা তাৰ লগতে আনুষাংগিক যিখিনি বিষয় সেই বিষয়খিনি সাঙুৰি যদি চৰকাৰে উচিত সিদ্ধান্ত লৈ শিশুকেইটাৰ দায়িত্ব লয় আমি সকলো ৰাইজ গাঁওবাসী অঞ্চলবাসী সকলো উপকৃত হ'ম নিউজ 18 অহাৰ কাৰণে বৰ সন্তোষ পাইছোঁ যিহেতুকে আমি ল'ৰা ছোৱালীকেইটাৰ যি অৱস্থা সেই অৱস্থালৈ চাই আমি ইয়াত ৰাখিবলৈ আমাৰ ভয় হৈছে আমি সন্মতি দিবলৈকে ৰাইজে আছোঁ নহ'লে আমাৰ পিছত ভৱিষ্যতটো সিহঁতৰ কাৰণে আমি হয়তো সেইটো যদি কৰিব নোৱাৰোঁ সেইটো আমাৰ দায়িত্ব পৰিব সেইটো কাৰণে আমি পৰাপক্ষত তালৈ পঠিয়াই দিয়াটো ব্যৱস্থা কৰিছোঁ নিউজ 18ক আমি সেইকাৰণে আমাৰ যুৱ সংঘ অন্য এক প্ৰয়াস আমাৰ এই গাঁৱৰ ৰাইজে ধন্যবাদ অশেষ ধন্যবাদ কাৰণ গোটেই পোহৰলৈ অনাৰ ব্যৱস্থাটো আপোনালোকৰ জৰিয়তে হৈছে সেইকাৰণে আমি অশেষ ধন্যবাদ আৰু তাৰ বিনিময়ত এই ভগা চিগা ঘৰৰ দুৰ্দশা পৰিয়ালটোৰ অনাথ শিশুকেইটাৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে আজি যি প্ৰচেষ্টা লৈছে আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা কালিৰ ভিতৰতে এটি খোৱা পানীৰ ব্যৱস্থা হৈছে আগতে নাছিলে বিনামূলীয়া আপোনালোকৰ কাৰণেই হৈছে বুলি আমি ক'ব পাৰোঁ